Hello friends, Haloi Tech এটা নতুন ভিডিওলৈ আপোনালোক সকলোকে স্বাগতম জনাইছো। সো বেসিক্যালি গাইস আজিৰ এই ভিডিওটোত মই আপোনালোকক এডাল ট্ৰাইপড দেখাম যিডাল মই Amazonৰ পৰা মাত্ৰ 230 টকাতে কিনিছো যিটোৰ আপোনালোকে লিংক ডেসক্ৰিপচনত পাই যাব তাৰ পৰা আপোনালোকক কিনিব পাৰে যদি আপোনালোকে ইউটিউবৰ কাৰণে বা জিঅ'ৰ কাৰণে নক যদি ভিডিও বনাই তেনেহলে এইডাল 230 টকাৰ একদম বেষ্ট ট্ৰাইপড আপোনালোকে তলত Flipkart Amazonৰ লিংক পাই যাব তাৰ পৰা আপোনালোকে কিনিব পাৰে সো ইয়াৰ আনবক্সিং আৰু ৰিভিউ আছে আপোনালোকে ভিডিওটো শেষলৈকে চাই থাকক So guys, এইডাল হৈছে ট্ৰাইপডডাল আপোনালোকে ট্ৰাইপডডাল মোবাইলৰ বাবে ব্যৱহাৰ কৰিব পাৰিব DSLR বা এনেকুৱা কেমেৰাৰ বাবে আপোনালোকে ট্ৰাইপডডাল ব্যৱহাৰ কৰিব নোৱাৰে তাৰপিছত আপোনালোকে ইয়াতে ওপৰত চাব পাৰে মোবাইল মাউন্টৰ ইয়াতে অপচন আছে আৰু আপোনালোকে ট্ৰাইপডডালৰ লগতে এটা মোবাইল মাউন্ট হোল্ডাৰো পাই যাব কিন্তু হেতু হিমান এটা ভাল নহয় আপোনাৰ মোবাইলটো পৰি যোৱাৰ চান্স থাকে তথাপিও আপোনালোকে হেতু ব্যৱহাৰ কৰিব পাৰে বা আপোনালোকে স্ক্ৰিনত যেটো দেখা পাই আছে তেনেকুৱা ধৰণৰ আপোনালোকে হোল্ডাৰো বেলেগকৈ কিনিব পাৰে মই এটো কিনিছো 170 টকাত Flipkartৰ পৰা আপোনালোকে লিংক ডেসক্ৰিপচনত পাই যাব আপোনালোকে বেলেগকৈ এনেকুৱা হোল্ডাৰ আপোনালোকে কিনি ল'ব পাৰে তাৰ পিছত এইডালেৰে আপোনালোকে আপোনাৰ মোবাইলটো ৰোটেশনটো কন্ট্ৰোল কৰিব পাৰিব তাৰ পিছত আপোনালোকে তলত কেইটামান এনেকুৱা ক্লিপ দেখা পাব যিকেইটা খুলি আপোনালোকে আপোনাৰ ট্ৰাইপডডাল দীঘল বা চুটি যেনেকুৱা বিচাৰে তেনেকুৱা কৰিব পাৰিব আৰু ইয়াতে ওৱাটাৰ লেভেল চেক কৰাৰ অপচন আছে মুঠতে নৰমেল ট্ৰাইপডৰ গোটেইখিনি ফিচাৰ আছে আপোনালোকে এই ট্ৰাইপডডালত পাই যাব মাত্ৰ 230 টকাতে সো আপোনালোকে যদি মোবাইলত ভিডিও বনাই তেনেহলে ট্ৰাইপডডাল কিনিব পাৰে কিন্তু DSLR বা এনেকুৱা কেমেৰাৰ দৰে হেভি ৱেটৰ বস্তু আপোনালোকে এই ট্ৰাইপডডালত ব্যৱহাৰ কৰিব নোৱাৰিব কিন্তু মোবাইলৰ কাৰণে এডাল বহুত ভাল ট্ৰাইপড So guys, কেনে লাগিল ভিডিওটো জনাব মোক কমেন্ট বক্সত ট্ৰাইপডডাল কেনে লাগিল 230 টকাৰ এডাল বহুত ভাল ট্ৰাইপড আপোনালোকে কিনিব পাৰে আৰু যদি ভিডিওটো ভাল লাগিছে তেনে লাইক কৰিব আৰু যদি আপোনালোকে মোৰ চেনেলত নতুনকৈ আছে তেনে ভিডিওটো তলত ৰঙা ৰঙা সাবস্ক্ৰাইব বটনটো আছে এটো জানে এটো ক্লিক কৰিব তাৰ কাষতে বেল আইকনটো আছে হেটো ক্লিক কৰিব সো আজিলৈখিনিয়ে নেক্সট ভিডিওত লগ পাম ধন্যবাদ জয় অসম বাই